হেল্ল' ফ্ৰেণ্ডছ আজি আকৌ ভাবিলোঁ এবিধ নতুন ৰেচিপি আপোনালোকে লৈ আহোঁ আজি সেইকাৰণে পুনৰ এবাৰ চাদৰ ওপৰলৈ আহিছোঁ যিহেতু মই ইয়াত হালধি লগাইছোঁ সেইকাৰণে ভাবিলোঁ হালধি পাত ছিঙি নিওঁ আৰু তাৰে মাছৰ এবিধ ৰেচিপি প্ৰস্তুত কৰিম আৰু লগতে আছে আমাৰ আয়ন বেটা আয়ন বেটাই মোক হেল্প কৰি দিব খাই কোৱা তেতিয়াহ'লে আহক হালধি পাতখিনি ছিঙি লওঁ হালধি গছজোপা অকণমান দেখাই লৈছোঁ আগতেও মই এদিন ইয়াৰ পৰা হালধি পাত ছিঙি নি সৰু মাছ হালধি পাতত দিয়া ৰান্ধিছিলোঁ আজি ভাবিলোঁ ডাঙৰ মাছ এইদৰে হালধি পাতত দি ৰান্ধো ভাপত দিম এতিয়া ছিঙি লওঁ পাতকেইখিলা এয়া হালধি পাতকেইখিলামান এইদৰে কাটি লওঁ মই মোক আয়ন বেটাৰে হেল্প কৰিব আয়াহ তুমিও কটা মই আয়নকো দিছোঁ সিও মোক হালধি পাতকেইখিলামান কাটি দিব এয়া এই এইখন কটা এইখন পাত কটা এইয়া আয়নেও কাটিছে আৰু দুখনমান লওঁ খাই খিলাই আচলতে ৰ'দত অকণমানখিনি দেখাই লৈছো মই সৰিয়হ লৈছো প্ৰায় দহ মিনিটমান সময় পানীত তিয়াই এইদৰে কোমলাই ললো লগতে মাছ লৈছো মিঠাতেল আদা নহৰু মানধনিয়া পাত কেঁচা ধনিয়া আৰু কেঁচা জলকীয়া এইখিনি উপাদানেই লাগিব খুব আচলতে সোৱাদ ভৰা হয় এই ব্যঞ্জনবিধ খাবলৈ আৰু যিহেতু হালধি পাতত দিম এতিয়া মই হালধি পাতকেইখিলাও ধুই লৈছোঁ খুব ভালকৈ আৰু এতিয়া সেইখিনি সময়তে মই এটা মিক্সিৰ জাৰত তিয়াই থোৱা সৰিয়হখিনি দি দিছোঁ আৰু লগতে নহৰু দিছোঁ আদা কেইটুকুৰা দিছোঁ কাটি থোৱা কেঁচা জলকীয়া আৰু লগতে মানধনিয়া পাত আৰু অকণমান ধনিয়া পাত দি দিছোঁ আৰু অকণমান পানী দিলোঁ পেষ্ট কৰিবৰ কাৰণে এতিয়া এটা মিহি পেষ্ট প্ৰস্তুত কৰি ল'ম এয়া চাওক খুব ধুনীয়া এটা মিহি পেষ্ট প্ৰস্তুত কৰি ল'লোঁ আৰু এতিয়া এটা বাউলত এইদৰে মাছ কেইটুকুৰা দি লৈছোঁ মই ডাঙৰ মাছ লৈছোঁ আপোনালোকে সৰু মাছ দিও এইদৰে ৰান্ধিব পাৰে আৰু এতিয়া তাতে কৰি লোৱা পেষ্টখিনি দি দিছোঁ সৰিয়হৰ লগতে অকণমান ধনিয়া পাত এইদৰে ওপৰত দি দিছোঁ আৰু হিচাপ অনুসৰি মিঠাতেল দিছোঁ মিঠাতেলটো অকণমান বেছিকৈ দিলে আচলতে ভাল লাগে অকণমান নিমখ দিছোঁ জোখ অনুসৰি হালধি দিছোঁ হালধি নিদিলেও হয় তথাপি মই অকণমান কালাৰটোৰ কাৰণে দিছোঁ খুব ভালকৈ সানি ল'লোঁ লগতে দুটামান মানধনিয়া পাত গোটাকৈ দি দিছোঁ কেঁচা জলকীয়া দি দিছোঁ আৰু আকৌ এবাৰ সানি লৈছোঁ ভালকৈ আৰু এতিয়া ধুই লোৱা হালধি পাতকেইখিলাত এইদৰে মই মাছ এটুকুৰ এটুকুৰকৈ খুব ধুনীয়াকৈ বান্ধি যাম এয়া চাওক ইয়াতে এতিয়া এক টুকুৰা মাছ দিছোঁ তাতে মছলাৰ পেষ্টখিনি যিহেতু সানিয়েই থৈছোঁ সৰিয়হৰ আৰু অকণমান দি দিছোঁ লগতে কেঁচা জলকীয়া এটা ওপৰত দি দিছোঁ আৰু খুব ভালকৈ এইদৰে বান্ধি ল'ম সূতা দি বান্ধিব পাৰে মই অৱশ্যে সূতা ব্যৱহাৰ কৰা নাই এতিয়া এইদৰে পকাই বান্ধি ল'লোঁ আৰু এতিয়া এটা ষ্টিমাৰ লৈছোঁ ষ্টিমাৰত মই এক টুকুৰকৈ দি গৈছোঁ আৰু এখন এইদৰে হালধি পাতত আৰু এটুকুৰ মই বান্ধি দেখাইছোঁ এইদৰে আৰু এক টুকুৰ মাছ মই হালধি পাতত বান্ধি ল'লোঁ এইদৰে আচলতে আটাইকেইটুকুৰা মাছ মই হালধি পাতত বান্ধি ল'ম হালধি পাত নাথাকিলে আপোনালোকে কলপাতো ব্যৱহাৰ কৰিব পাৰে কিন্তু আচলতে হালধি পাতত গোন্ধটো বৰ ধুনীয়া হয় এতিয়া এয়া চাওক এইদৰে ষ্টিমাৰত আটাইকেইটুকুৰা মাছ মই বান্ধি দি ল'লোঁ আৰু গেছতে ষ্টিমাৰটো দি দিছোঁ পানীখিনি অকণমান গৰম হ'ব দিলোঁ এতিয়া তাতে বহাই দিছোঁ ষ্টিমাৰটো আৰু এতিয়া প্ৰায় পোন্ধৰৰ পৰা বিছ পঁচিছ মিনিটমান সময় ষ্টিম হ'বলৈ দিম এয়া আমাৰ পোন্ধৰ বিছ মিনিট সময় হৈ গ'ল এয়া চাওক খুব ধুনীয়াকৈ ষ্টিম হৈ গৈছে আৰু ঢাকন খোলা লগালগ এটা ইমান ধুনীয়া গোন্ধ আহিছে হালধি পাতৰ যিহেতু গোন্ধটো ভাল লাগে এতিয়া মই পৰিৱেশন কৰিম এইদৰে এখন কাঁহীত পৰিৱেশন কৰিছোঁ তাৰ কাৰণে এয়া মই এক টুকুৰা মাছ হালধি পাতত দিয়া মাছ টুকুৰা উলিয়াই লৈছোঁ আৰু এইদৰে খুলি আপোনালোকক অকণমান দেখাওঁ এয়া চাওক খুব ধুনীয়া এটা কালাৰ আহিছে আৰু ইমান এটা ধুনীয়া গোন্ধ আচলতে এইদৰে খুব ভাল লাগে খাই আমাৰ থলুৱা খাদ্যবোৰ সদায় জুতি লগাই হয় আৰু এতিয়া অকণমান ভাতৰ সৈতে মই এইদৰে পৰিৱেশন কৰিছোঁ আৰু এটা জলকীয়াৰে সজাই দিছোঁ যিহেতু প্ৰেজেণ্টেশ্যনটো ভাল হ'লে দেখিও ভাল লাগে খায়ো ভাল লাগে অকণমান ধুনীয়া পাতে গাৰ্নিছ কৰি দিছোঁ আশা কৰিছোঁ আজি ৰেচিপিটো আপোনালোকে ভাল পাব যদি ভাল পায় মোৰ ভিডিঅ'বোৰ চাব আৰু আপোনালোকৰ ধুনীয়া কমেণ্টবোৰ কৰিব আৰু মই নতুন নতুন ৰেচিপি লৈ আহি থাকিম আজিলৈ আহোঁ ধন্যবাদ